অসম সরকারৰ দুবছৰীয়া সফলতা দুর্নীতি আৰু ড্ৰাগছ বিৰোধী অভিযানত সাফল্য অপৰাধীৰ বাবে শূন্য সহনশীল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হিচাপে শপত লোৱাৰ পিছতেই দুর্নীতি আৰু ড্ৰাগছৰ বিৰুদ্ধে কঠোৰ হোৱা পৰিলক্ষিত হৈছিল মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ লগে লগেই তীক্ষ্ণতাৰে আৰক্ষীয়ে চলাইছিল অভিযান মুখ্যমন্ত্ৰীৰ নেতৃত্বত চলা এই অভিযানত বৃহৎ সফলতা লাভ কৰিছে অসম আৰক্ষীয়ে অভিযানকালত 107 গৰাকী দুৰ্নীতিগ্ৰস্তক গ্ৰেপ্তাৰ আৰু 1,430.22 কোটি টকাৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে টুইটযোগে এই কথা সদৰি কৰিছে লগতে তেওঁ উল্লেখ কৰে যে যোৱা 2 বছৰত ড্ৰাগছ সম্বন্ধীয় 5,580টা গোচৰ ৰুজু কৰি গ্ৰেপ্তাৰ কৰিছে 9,309 জনক আনহাতে জব্দ কৰিছে 239 কিলোগ্ৰাম হিৰোইন 71,902 কেজি গাঞ্জা 283 কিলোগ্ৰাম অপিয়াম 98.68 লাখ টা নিচাযুক্ত টেবলেট 4.78 লাখ বটল কফ চিৰাপ 214 কিলোগ্ৰাম ভাং 40 কিলোগ্ৰাম কোকেইন নিউজ ডেস্ক রিপোর্ট টাইম